নাঙলৰ শিৰলত অংকুৰিত হয় কৃষকৰ সপোন। বোকাময় পথাৰত আশাৰ দাপোন। দৰিদ্ৰে সেৱা জনাই কৃষকে জোৰকৈ ধৰিছে নাঙলৰ মুঠি। বুকুত সোণোৱালী দিনৰ সপোন বান্ধি শালকে কৰিছে সাৰথি। আহাৰমহীয়া পথাৰত এতিয়া ব্যস্ততাৰ অন্ত নাই কৃষকৰ। চহা কৃষকে সিঁচিছে কঠীয়া। মুকালমুৱাত সমূহীয়া কঠীয়াতলী আঁচনিৰ শুভাৰম্ভ। বৰক্ষেত্ৰীৰ বিধায়ক দিগন্ত বৰ্মনে পথাৰত নামি কঠীয়া সিঁচি শুভাৰম্ভ কৰিলে আঁচনিৰ। অসম চৰকাৰৰ এখন আঁচনি যে সমূহীয়া কঠীয়াতলী, আৰু আমাৰ বৰক্ষেত্ৰী মহকুমা কৃষি বিষয়ৰ কাৰ্যালয়ৰ যোগেদি আজি মুকালমুৱা কৃষি চক্ৰৰ অন্তৰ্গত বালিগুচি গাঁৱত আজি কমিউনিটি নাৰ্চাৰী যিটো প্ৰগ্ৰাম, এইটো ইয়াত আজি আনুষ্ঠানিকভাৱে আমি উদ্বোধন কৰিছোঁ। আৰু ইয়াৰ উদ্দেশ্যটো হৈছে যে বানপীড়িত ৰাইজক সকাহ দিয়াৰ উদ্দেশ্যে সমূহীয়াকৈ কঠীয়া ৰোপণ কৰা হ'ব। দৰঙৰ ঐতিহাসিক পথাৰত দৃষ্টিনন্দন পৰিৱেশ। গৰু মহৰ হালেৰে চহাইছে মাটি। পথৰ সমন্বয় কৃষি সমবায় বিশেষ পদক্ষেপ। পথৰ ঘাট সমন্বয় গোষ্ঠীৰ মানে যি প্ৰচেষ্টা, এই প্ৰচেষ্টাত মানে দলে বলে সকলোৱে ওলাই আহিছে। এয়া আচলতে এক আধুনিকতাৰ নামত কোনো মানে ৰং ৰহস্য নহয়। নুমলীগড়ত দৈগ্ৰং পংকিয়াল গাঁৱত ভূ উৎসৱ। কুৰিটা পৰিয়াল লগ হৈ নামিলে পথাৰত। নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাই ৰোৱনীয়ে হাতত তুলি ল'লে মুঠি মুঠি কঠীয়া। আনন্দতে নাছিলে এপাক বিহু। প্ৰায় 20 ঘৰ মানুহৰ আমি একত্ৰিতভাৱে আমি পংকিয়াল পথাৰত আমি নভৰি উৎসৱ পালন কৰিছোঁ। আৰু যিহেতু আমাৰ উঠি অহা প্ৰজন্মই নভৰি উৎসৱ মানে কি নাজানে, কাৰণ নভৰি উৎসৱৰ পৰম্পৰাগতভাৱে আমি যি ৰোৱাৰ আগতে আমাৰ হেলজ গছ, বাঁহৰ আগলি, কচু গছৰ, তাৰপিছত পৰম্পৰাগতভাৱে প্ৰাৰ্থনাৰে যেতিয়া আৰম্ভ হয়, এই গোটেইখিনি পৰম্পৰাগতভাৱে যিখিনি আমাৰ নভৰি উৎসৱৰ পৰম্পৰা, সেইখিনি পৰম্পৰাগতভাৱে আমি উঠি অহা প্ৰজন্মক উৎসাহিত কৰিবৰ বাবে এই নভৰি উৎসৱ প্ৰত্যেক বছৰৰ লগতে এই বছৰ আমি পালন কৰি আহিছোঁ। বজালীৰ ভৱানীপুৰৰ সুদুমাতাৰ পথাৰতো গীত গাই কঠীয়া তোলাত ব্যস্ত ৰোৱনী। প্ৰখৰ ৰ'দকো নেওচি কৰিছে কৃষি কৰ্ম। এই অঞ্চলটোৰ জীৱন আৰু জীৱিকাই আছে কৃষিৰ ওপৰত, আৰু বিশেষকৈ আমাৰ বড়ো জনগোষ্ঠীয় বড়ো ভাইসকলৰ যিবিলাক মহিলা আছে তেওঁলোকে এই বাৰিষা কালটো এই পথাৰৰ বুকুতেই তেওঁলোকৰ জীৱন। এইদৰে এতিয়া পথাৰত কৃষকে সিঁচিছে আশাৰ বীজ। সেউজ সপোনবোৰ সোণোৱালী হ'ব, কৃষকৰ মুখত হাঁহি বিৰিঙিব। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।